হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰিদি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে এটা ভাল খবৰ, যিহেতু যোৱাকালি এখন ফাইনেল মেৰিট লিষ্ট আহিছিল, য'ত আমাৰ যিটো প্লাটুন কামাণ্ডাৰ পদ আছিলে সেই পদৰ ফাইনেল মেৰিট লিষ্ট আহিছে। চ' আজি পুনৰ এখন নতুন ফাইনেল মেৰিট লিষ্ট মুকলি হৈছে। চ' আজি কাৰ আহিছে আমি চাব চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটোত আপুনি প্ৰথমবাৰ ভিডিঅ' চাই, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবাম, তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়া পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, আজি বৰ্তমান যিখন ফাইনেল মেৰিট লিষ্ট আহিছে, এইখন ফাইনেল মেৰিট লিষ্ট হৈছে চাব ইনস্পেক্টৰ APRO, মানে APRO যিটো সাব ইন্সপেক্টৰ পদ হয়, সেই পদটোৰ যিখন ফাইনেল মেৰিট লিষ্ট হয় সেইখন বৰ্তমান আহিছে। আৰু যিহেতু যোৱাকালি আহিছে প্লাটুন কামাণ্ডাৰ, আজি আহিছে সাব ইন্সপেক্টৰ APRO। আৰু যিখিনি ABUB বা যিখিনি গাৰ্ডছমেন বা যিখিনি হেৰি হয়, অতি সোনকালে আপুনি সেইখিনিও পাই যাব, চিন্তা কৰিব নালাগে। আপোনালোকে এটা এটা ষ্টেপত সকলোখিনি দি আছে, আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকেও পাই যাব। চ' এই ফাইনেল মেৰিট লিষ্টখন আমি চেক কৰিম এতিয়া বৰ্তমান। চ' ইয়াতে যেতিয়া মই ক্লিক কৰিম, ক্লিক কৰাৰ পিছতে লগত লগত এই যিখন ফাইনেল মেৰিট লিষ্টখন এতিয়া ডাউনলোড হৈ যাব, ঠিক আছে। চ' দেখিব পাইছে এইখন হৈছে ফাইনেল মেৰিট লিষ্ট। ইয়াতে বহুত সংখ্যক ল'ৰা ছোৱালীৰ নাম আছে, আপোনালোকে চাব পাৰিব। আৰু চেক কেনেকৈ কৰিব, আপুনি ৰোল নাম্বাৰটো ইয়াত চাব নালাগে বাৰু। আপোনালোকে ইয়াতে নামটো চাব, নিজৰ নামটো চাব, প্ৰথমতে নামটো চোৱাৰ পিছতে দেউতাৰ নামটো চাব, ডেট অফ বাৰ্থটো চাব, এনেকৈ মিলাই চাব। যদি আমি এনেকৈ চাওঁ, প্ৰথমতে ৰোল নাম্বাৰটো মিলাই চাব এবাৰ। চ' ৰোল নাম্বাৰ, নিজৰ নাম, দেউতাৰ নাম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, তাৰপিছতে ইয়াতে কোনে হাইষ্ট যিটো গৈছে, আপোনালোকে ইয়াত চাওক গোটেইখিনি মাৰ্ক আছে, ৰিটেনত কিমান পালে, তেওঁ PET মাৰ্ক কিমান আছিলে, একাডেমিক মাৰ্ক কিমান, এইবিলাক ফিজিকেলৰ মাৰ্ক কিমান, সকলোখিনি মাৰ্ক গোটাই পেলাই লাষ্টত যিটো চাওঁ, যদি এইখন যিখন দেখিছে, এই প্ৰথমতে আনৰিজাৰ্ভ কেটেগৰী, মানে যিটো আনৰিজাৰ্ভ কেটেগৰী হয়, সেই আনৰিজাৰ্ভ কেটেগৰী মেলৰ এইখিনি ল'ৰা ছোৱালীৰ নাম আহিছে। যদি আমি চাওঁ, মেলৰ টোটেল 37টা মেল, মানে ল'ৰা 37টা ল'ৰা আহিছে আনৰিজাৰ্ভ কেটেগৰী, 37টা ল'ৰাৰ নাম আহিছে। আৰু ইয়াতে আপোনালোকৰ সকলোৱে, মানে ST SC থাকি সকলো ল'ৰা ছোৱালীয়ে পাব ইয়াত, যিহেতু আপোনালোকে দেখিব পাইছে OBC ST SC সকলো ল'ৰা ছোৱালী ইয়াতে আপোনালোকে আছে। যদি চাওঁ হাইষ্ট যিটো মাৰ্ক কিমান পাইছে, হাইষ্ট হৈছে আপোনালোকৰ 126.62 হাইষ্ট হৈছে, আৰু লোৱেষ্ট হৈছে 101, ঠিক আছে। আৰু যদি চাওঁ যিটো আনৰিজাৰ্ভ কেটেগৰী ফিমেল ছোৱালীৰ, আৰু দেখিছে ছোৱালী টোটেল 5জনী ছোৱালীয়ে পাছে আনৰিজাৰ্ভ কেটেগৰীত, আৰু জৰিয়ে নামকেইটা লিখা আছে, দেউতাকৰ নাম আছে, ডেট অফ বাৰ্থ আছে, ইয়াত এনেকৈ চাব পাৰিব। আৰু যদি অলপ তললৈ স্ক্ৰল কৰি চাওঁ, ইয়াত আপোনালোকে দেখিছে OBC আৰু MOBC যিটো হয়, ইয়াত আপোনালোকৰ মেলৰ টোটেল আপোনালোকৰ 16টা ল'ৰা ইয়াত নাম আহিছে। ইয়াত আপোনালোকে নিজৰ নামটো চেক কৰিব, আৰু ইয়াতে দেউতাৰ নাম, লগত ডেট অফ বাৰ্থ, আৰু ইয়াতে ৰোল নাম্বাৰ চেক কৰিব নিজৰ। তো যদি ইয়াতে নাম আছে আপোনালোকৰ বাবে বহুতো ভাল খবৰ, কাৰণ আপোনাৰ চাকৰি হৈ গৈছে যদি এখন লিষ্টত আপোনাৰ নাম আছে। আৰু ইয়াতে যদি চাওঁ, ইয়াতে SC হয়, SC মেলৰ হয়, এইখন ST মেলৰ এই 5টা ল'ৰাৰ নাম আহিছে। আৰু ইয়াতে দেউতাকৰ নামতে আপুনি চেক কৰি চাওক এবাৰ। আৰু যদি চাওঁ অলপ তললৈ, ইয়াতে আপোনালোকে চাব পাৰিব যিটো ST H, মানে হিলছত থকা যিবোৰ ST হয়, তেওঁলোকৰ ল'ৰাৰ দুটা ল'ৰাৰ নাম হৈছে ST হিলছৰ, আৰু সেই দুটা ল'ৰাৰ নাম, এই দুটা আপোনালোকে দেখিব পাইছে দেউতাকৰ নাম এইটো হত। আৰু অলপ তললৈ স্কল কৰি চাওঁ, ইয়াতে আছে যিটো ST প্লেনত থকা যিবোৰ ST হয়, তেওঁলোকৰ প্ৰায় 8টা ল'ৰাৰ নাম হৈছে প্লেনত থকা ST। আপোনালোকে নামকেইটা চেক কৰক, দেউতাকৰ নাম বা ডেট অফ বাৰ্থ বা ৰোল নাম্বাৰ, এইকেইটা গোটেইকেইটা যদি মিলি যায় আপোনাৰ চাকৰি হৈ গৈছে। চ' এইখিনিখন আছে আজি ফাইনেল মেৰিট লিষ্ট, য'ত APRO SI যিটো পদ হয় সেই পদৰ নাম আহিছে। আৰু ইয়াতে যদি আপোনাৰ নাম আহিছে, তেনেহ'লে দুটা ষ্টাৰ লাগি আপুনি APRO SI হৈ গ'ল। চ' যদি নামটো আহিছে, কমেণ্ট কৰি জনাব যে আপোনাৰ নাম আহিছে নে নাই। আৰু এই ভিডিঅ'টো আপুনি বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব, যোনে যোনে এই এক্সামটো দিছে। আৰু যিসকল ল'ৰা ছোৱালীয়ে ABUB APRO বা গাৰ্ডছমেনৰ বাবে ৱেইট কৰি আছে, তেওঁলোকৰ বাবে অতি সোনকালে আহি আছে, আপোনালোকে টেনশ্যন নল'ব। খালি বেছি টেনশ্যন নল'ব, কাৰণ যিটোৱে হয় সেইটোৱে হ'ব যিহেতু। চ' টেনশ্যন নল'ব, আপডেটৰ বাবে অপেক্ষা কৰক। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।